নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। অসম বিধানসভাত খেদাখেদি, খঙত অগ্নি শৰ্মা, ৰূপজ্যোতি কুৰ্মী আৰু উদ্যত হ'ল। বিধানসভাৰ মজিয়াত এক নজিৰবিহীন ঘটনা সংঘটিত হৈছে যোৱাকালি। এক কুৰুক্ষেত্ৰ হৈছে, ৰূপজ্যোতি কুৰ্মীয়ে খেদি গ'ল অখিল গগৈক। উত্তাল হৈছে সদনৰ মজিয়া। এদিনো নঘটা ঘটনা সংঘটিত হৈ গ'ল যোৱাকালি বিধানসভাৰ অধিৱেশনত। নিজৰ আসনৰ পৰা খঙত অগ্নি শৰ্মা হৈ উঠি গ'ল ৰূপজ্যোতি কুৰ্মী। বিধানসভাৰ মজিয়াতে ৰূপজ্যোতিৰ আক্ৰমণাত্মক ৰূপ। ভাষণৰ মাজত মাত মতাৰ বাবে খং উঠিল ৰূপজ্যোতি কুৰ্মীৰ। বিধানসভাৰ মজিয়াত কুৰুক্ষেত্ৰ হৈছে, ৰূপজ্যোতি কুৰ্মীয়ে খেদি গ'ল অখিল গগৈক। উত্তাল হৈছে সদনৰ মজিয়া। নিজৰ আসনৰ পৰা খঙত অগ্নি শৰ্মা হৈ উঠি গ'ল ৰূপজ্যোতি কুৰ্মী আৰু অখিল গগৈক আৰু চেয়াৰমেন আলীক আক্ৰমণ কৰিবলৈ উঠি গ'ল বিধানসভাৰ অধিৱেশন চলি থকাৰ মাজতে ৰূপজ্যোতি কুৰ্মী। আৰু ৰূপজ্যোতি কুৰ্মীয়ে আক্ৰমণ কৰিবলৈ উঠি গৈছে বিধায়ক চেয়াৰমেন আলী আৰু বিধায়ক অখিল গগৈক। তাৰ পিছতে বিধানসভাৰ বাহিৰতো এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে। ঢিঙৰ বিধায়ক আমিনুল ইছলামৰ মাজতো তৰ্কাতৰ্কি হোৱা এক দেখিবলৈ পোৱা গ'ল বিধানসভাৰ বাহিৰতো। তাৰ পিছতে মৰিয়নি সমষ্টিৰ ৰাইজে বহুত লাজ পাইছে ৰূপজ্যোতি কুৰ্মীৰ এই কাণ্ড দেখি পেলাই। আৰু ৰূপজ্যোতি কুৰ্মীৰ নিজৰ সমষ্টিতে এক উত্তাল পৰিৱেশৰ সৃষ্টি হ'ল মৰিয়নি সমষ্টিত। ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে মৰিয়নি সমষ্টিৰ ৰাইজে এক প্ৰতিবাদমুখৰ সৃষ্টি কৰিছে যে আমি ৰূপজ্যোতি কুৰ্মীৰ বাবে ইমানখিনি লাজ পাবলগীয়া হৈছে। প্ৰথমতে আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ ৰূপজ্যোতি কুৰ্মী আৰু অখিল গগৈৰ মাজত কেনেদৰে তৰ্কাতৰ্কি হৈছিলে। তাৰ পিছতে ৰূপজ্যোতি কুৰ্মীয়ে কেনেদৰে আক্ৰমণ কৰিবলৈ গৈছে অখিল গগৈ আৰু চেয়াৰমেন আলীক বিধানসভা অধিৱেশন চলি থকাৰ মাজতে। এই মুহূৰ্তত আপোনালোকক সম্পূৰ্ণ ভিজুৱেল দেখাই ল'বলৈ চেষ্টা কৰিছোঁ। Give me direction. Honorable Chair will give direction. Don't give me direction. Don't give me direction. Don't give me direction. Don't give me direction. Who are you? Why you are you? Rupjyoti kurmi. Rupjyoti kurmi. Rupjyoti kurmi. Rupjyoti kurmi. Rupjyoti kurmi. How dare you? Rupjyoti kurmi. Come to your seat. Rupjyoti kurmi. Sir, এইবিলাক কি শব্দ আহি আছে সব এক্সপ্ৰেছ কৰক স্যাৰ। মাননীয় অধ্যক্ষ মহোদয়, তেখেতে অকালি মাননীয় অধ্যক্ষ মহোদয় এটো এক্সপ্লেইন হ'ব লাগিব। মোৰ মাজত কি হ'ব পাৰে? অধ্যক্ষ মহোদয় মোৰ মাজত মোৰ কথা ক'ব কি ফটো লগাইছে? আপুনি কি ফটো লগাইছে? মই ফটো নেকি? ৰূপজ্যোতি কুৰ্মী মই ফটো প্লিজ অধ্যক্ষ মহোদয় ফটো চাও ৰূপজ্যোতি কুৰ্মী ৰূপজ্যোতি কুৰ্মী
ৰূপজ্যোতি হৈ ভিত্তিৰে কপি ৰূপজ্যোতি কৰ্মী আৰে আপুনি কি কৰি আছে আপুনি কি কৰি আছে ছাৰ আপুনি কি কৰি আছে সম্পূৰ্ণ প্ৰতিবেদন আপোনালোকে চালে শিৱসাগৰত সোমাব নোৱাৰিব ৰূপজ্যোতি কুৰ্মী অখিল গগৈক অপদস্থ কৰাক লৈ উত্তাল প্ৰতিবাদ শিৱসাগৰত প্ৰৱেশ নিষিদ্ধ কৰিলে বিধায়ক ৰূপজ্যোতি কুৰ্মীক কোনো কাৰণতে শিৱসাগৰত সোমাব নোৱাৰিব ৰূপজ্যোতি কুৰ্মী সদনৰ ভিতৰত ৰূপজ্যোতি কুৰ্মীৰ আচৰণক লৈ শিৱসাগৰত উত্তাল প্ৰতিবাদ ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে অখিল গগৈক অপদস্থ কৰাৰ অভিযোগ এই আচৰণৰ বাবে শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে ৰূপজ্যোতি কুৰ্মীক মানসিক জ্ঞান হেৰুৱাই পেলাইছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ৰূপজ্যোতি কুৰ্মীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ ৰাইজৰ দলৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীক শিৱসাগৰত প্ৰৱেশত বাধা দিব ৰাইজৰ দলে তাৰ লগতে অসম বিধানসভাত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈ থকাৰ মাজতেই সদনৰ মজিয়াত ভাষণৰ মাজতে চেয়াৰমেন আদিলে চুচা ৰূপজ্যোতি কুৰ্মীৰ তাৰ মাজতেই আমিনুল ইছলামকো বিধানসভাৰ বাহিৰত তৰ্কাতৰ্কি হোৱা এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে তাৰ লগতে কৈছে মোক সন্মান নকৰিলে ময়ো সন্মান নকৰোঁ বক্তব্যত বাধা দিয়া সকলো সমানে দোষী আকৌ সৰব হৈ পৰিছে ৰূপজ্যোতি কুৰ্মী সামাজিক মাধ্যমত পুনৰ গৰজিল ৰূপজ্যোতি কুৰ্মী এবাৰ ছ'চিয়েল মিডিয়াত গৰজি উঠিছে ৰূপজ্যোতি কুৰ্মী মোক সন্মান নকৰিলে ময়ো সন্মান নকৰোঁ বুলি কৰিলে মন্তব্য মই আসনৰ পৰা উঠি যাব নালাগিছিল সেইটো মোৰ ভুল হৈছিল এইবুলি তেখেতে স্বীকাৰ কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে মোৰ বক্তব্যত বাধা দিয়া বিধায়কসকলো সমানে দায়ী মই ভাষণ দি থাকোঁতে চেয়াৰমেন আলীয়ে মাজতে বাধা দিছিল জেলত যোৱা মানুহ চেয়াৰমেন আলীয়ে বাধা দিছিল মোৰ ভাষণত অখিল গগৈকো সমালোচনা কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে সদনত অসামাজিক আচৰণ কৰি পুনৰ সামাজিক মাধ্যমত ক্ষমা খুজিলে ৰূপজ্যোতি কুৰ্মীয়ে সামাজিক মাধ্যমত পুনৰ গৰজিল ৰূপজ্যোতি কুৰ্মী মোক সন্মান নকৰিলে ময়ো সন্মান নকৰোঁ বুলি কৰিলে মন্তব্য পাছৰটো খবৰে হৈছে এটা ডাঙৰ খবৰ পূৰ্বৰ নিৰ্ধাৰিত সময়মতে বন্ধ হ'ব সুৰাৰ বিপণী স্পষ্ট কৰি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ নিৰ্ধাৰিত সময়মতে বন্ধ হ'ব সুৰাৰ বিপণী ছ'চিয়েল মিডিয়া যোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্টীকৰণ গুৱাহাটীৰ ৱাইন শ্বপসমূহ 2 বজালৈ খোলা থাকিব বুলি সিদ্ধান্ত লৈছিল কেবিনেটত মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতে সামাজিক মাধ্যমত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ বিভিন্নজনে এক্স হেণ্ডেল ফেচবুকত সাব্যস্ত কৰিছিল প্ৰতিক্ৰিয়া কেবিনেটৰ সিদ্ধান্তৰ কিছু মুহূৰ্তৰ পিছতে ৱাইন শ্বপৰ সময়ক লৈ মুখ্যমন্ত্ৰীৰ টুইট কেৱল দোকান প্ৰতিষ্ঠানৰ কাৰ্যৰ সময়েহে সম্প্ৰসাৰিত কৰিছে চৰকাৰে গুৱাহাটী ডিব্ৰুগড় শিলচৰত 24 ঘণ্টাই খোলা ৰাখিব পাৰিব দোকান পোহাৰ আন টাউনসমূহ নিশা 2 বজালৈকে খোলা ৰাখিব পাৰিব দোকান গ্ৰাম্যাঞ্চলৰ দোকানসমূহ খোলা ৰাখিব পাৰিব নিশা 11 বজা পৰ্যন্ত কেবিনেটত লোৱা সিদ্ধান্ত ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণাৰ পিছতে সুৰাৰ বিপণী বন্ধৰ সময়ক লৈ সৃষ্টি হৈছিল বিভ্ৰান্তিৰ পূৰ্বৰ নিৰ্ধাৰিত সময়মতে বন্ধ হ'ব সুৰাৰ বিপণী ছ'চিয়েল মিডিয়া যোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ স্পষ্টীকৰণ দিয়া দেখিবলৈ পোৱা গৈছে পাছৰটো খবৰে হৈছে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষক নিযুক্তিক লৈ ডাঙৰ সিদ্ধান্ত কেবিনেটৰ অন্তত সদৰি কৰিলে মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড় সচিবালয়ত সম্পন্ন হ'ব অসম চৰকাৰৰ ৰাজ্যিক কেবিনেট বৈঠক ৰাজ্যিক কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰা হয় কেবিনেট বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰে সংবাদমেল কেবিনেটৰ সিদ্ধান্ত অনুসৰি অৰুণাচল প্ৰদেশত থকা মৰাণ জনগোষ্ঠীৰ লোকক দিয়া হ'ব স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ নামৰূপ সাৰ কাৰখানাৰ আধাৰশিলা স্থাপনৰ বাবে আমন্ত্ৰণ জনোৱা হ'ব প্ৰধানমন্ত্ৰীক ছেপ্টেম্বৰ নৱেম্বৰত আধাৰশিলা স্থাপনৰ লক্ষ্য লোৱা হৈছে ন্যূনতম 50গৰাকী শিক্ষাৰ্থী থকা ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষক পদ সৃষ্টি কৰা হ'ব এই প্ৰধান শিক্ষকসকলৰ হাতত বিত্তীয় আৰু প্ৰশাসনিক ক্ষমতা থাকিব পাছৰটো খবৰ হৈছে শিৱসাগৰতো ৰূপজ্যোতি কুৰ্মীক কালি যি ঘটনা সংঘটিত কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে বিধানসভাৰ অধিৱেশন চলি থকাৰ মাজতে যি আক্ৰমণ কৰিবলৈ উঠি গৈছিলে চেয়াৰমেন আলী আৰু অখিল গগৈ চুচা লৈছিলে সেই লৈ পেলাই শিৱসাগৰতো প্ৰৱেশ নিষিদ্ধ কৰিছে ৰূপজ্যোতি কুৰ্মীক তাৰ লগতে ৰূপজ্যোতি কুৰ্মীৰ নিজৰ সমষ্টি মৰিয়নি সমষ্টিটো 2026ত মৰিয়নিৰ পৰা ৰূপজ্যোতিক বিদায়ৰ হুংকাৰ দিয়া হৈছে বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে শিৱসাগৰ মৰিয়নিত তীব্ৰ প্ৰতিবাদ শিৱসাগৰত প্ৰৱেশ নিষিদ্ধ কৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মীক কোনো কাৰণতে শিৱসাগৰত সোমাব নোৱাৰিব ৰূপজ্যোতি কুৰ্মী
সদনৰ ভিতৰত ৰূপজ্যোতি কুৰ্মীৰ আচৰণক লৈ শিৱসাগৰত উত্তাল প্ৰতিবাদ ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে অখিল গগৈক অপদস্থ কৰাৰ অভিযোগ এই আচৰণৰ বাবে শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে ৰূপজ্যোতি কুৰ্মীক মানসিক জ্ঞান হেৰুৱাই পেলাইছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অখিল গগৈ চেয়াৰমেনালীলৈ চোচালোৱা কাৰ্যক সমালোচনা দল সংগঠনৰ ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে নিজ সমষ্টি মৰিয়নীত উত্তাল প্ৰতিবাদ নিজ সমষ্টিৰ ভিন্ন প্ৰান্তত জ্বলিল ৰূপজ্যোতি কুৰ্মীৰ পুত্তলিকা 2024ত মৰিয়নীৰ পৰা ৰূপজ্যোতিক বিদায়ৰ হুংকাৰ পাছৰটো খবৰে হৈছে মন গ'লেই জধে মধে খুলিব নোৱাৰিব কোচিং ইনষ্টিটিউট আহি গ'ল নতুন নিয়ম ৰাজ্যৰ ব্যক্তিগত কোচিং চেণ্টাৰৰ বাবে আহি গ'ল ডাঙৰ নিৰ্দেশনা এতিয়াৰে পৰা জধে মধে খুলিব নোৱাৰিব কোচিং ইনষ্টিটিউট কোচিং চেণ্টাৰ খুলিবলৈ ল'ব লাগিব অনুমতি প্ৰথমে জিলা আয়ুক্তৰ ওচৰত পঞ্জীয়নৰ বাবে আবেদন কৰিব লাগিব পাঠ্যক্ৰম নিৰ্ধাৰণ কৰিব লাগিব শ্ৰেণীৰ সময়সূচী শিক্ষাৰ্থীৰ সংখ্যা বিৰতিৰ সময় আদিৰ হাতপুথি লাগিব প্ৰতিটো শ্ৰেণীৰ সময় সাপ্তাহিক বন্ধ আদিৰ সূচী দাখিল কৰিব লাগিব কোচিং চেণ্টাৰৰ শিক্ষকৰ ন্যূনতম অৰ্হতা স্নাতক পৰ্যায়ৰ হ'ব লাগিব কোচিং চেণ্টাৰত CCTV কেমেৰা খোৱাপানী পৰ্যাপ্ত স্থান আদি থাকিব লাগিব এইসমূহ থাকিলেহে এতিয়াৰ পৰা চালি জাৰি চৰকাৰে চাব তাৰ পিছতে আপোনালোকক কোচিং চেণ্টাৰ খুলিবলৈ পাৰ্মিশ্যন দিব অৰ্থাৎ অনুমতি দিয়া হ'ব এতিয়াৰ পৰা আপোনালোকে জধে মধে কোচিং চেণ্টাৰ খুলিবলৈ নোৱাৰিব পাছৰটো খবৰে হৈছে এতিয়াৰে পৰা কোনো দোকানী ব্যৱসায়িক আৰক্ষীয়ে হাৰাশাস্তি কৰিব নোৱাৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা গুৱাহাটী মহানগৰীৰ হাজাৰ হাজাৰ ক্ষুদ্ৰ ব্যৱসায়ী আজিৰ পৰা ৰজা হ'ল এতিয়াৰে পৰা 24 ঘণ্টাই খোলা থাকিব গুৱাহাটীৰ দোকান পোহাৰ ডিব্ৰুগড় শিলচৰ চহৰতো 24 ঘণ্টাই খোলা থাকিব দোকান পোহাৰ ব্যৱসায়ীসকলে যেতিয়াই মন যায় তেতিয়াই খুলিব পাৰিব দোকান ব্যৱসায়ীসকলক কোনো আৰক্ষী শ্ৰম পৰিদৰ্শকে হাৰাশাস্তি কৰিব নোৱাৰিব গুৱাহাটী ডিব্ৰুগড় শিলচৰত ব্যৱসায়ীসকলক দিয়া হৈছে এই অধিকাৰ ব্যৱসায়ত কোনেও হাৰাশাস্তি কৰিব নোৱাৰিব আন চহৰসমূহত নিশা 2 বজা পৰ্যন্ত খোলা থাকিব দোকান পোহাৰ গ্ৰামাঞ্চলত নিশা 11 বজা পৰ্যন্ত খোলা ৰাখিব পাৰিব দোকান ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ সকলোখিনি কৰিব ধন্যবাদ